আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে আমি দেখুৱাই যাম দৃশ্যসমূহ, কেনেদৰে আজি বিসৰ্জন পৰ্বৰ পূৰ্বে কেনেদৰে বিভিন্ন পূজা মণ্ডপত পৰিৱেশ, সেয়া আমাক দেখুৱাব এই মুহূৰ্তত তিতাবৰৰ পৰা চিত্ৰকমল বেজবৰাই। আমি দেখুৱাম যে কিছু দৃশ্যাংগ দেখা হ'ল, তাৰ প্ৰাক মুহূৰ্তত আমি যিয়ে পূজা মণ্ডপৰ যিসকল ভক্তপ্ৰাণ ৰাইজ আছে বা সকলো আহিছে, গতিকে আমি তেওঁলোকৰ মাজত আমি কিছু কথা পাতিম যে আমি প্ৰথমতে আমি আহিছোঁ প্ৰাগত আপোনালোকৰ মাজলৈ, এটা উপহাৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। আমি পুৰুষৰ মাজলৈ যাম, মহিলাৰ মাজতো যাম পৃথকে পৃথকে, যে এটা সামান্য প্ৰশ্ন উত্তৰ দিব লাগে আৰু উপহাৰটো লৈ ল'ব লাগে। আমি আপোনাক দিবলৈ পালে যথেষ্ট সুখী হ'ম। দেৱী দুৰ্গতী নাকি দেৱী দুৰ্গাই বা দোলাত আহিছে আৰু ঘোঁৰাত আহিছে আৰু নাওত যাবগৈ, কিহত যাব দোলাত যাব। এতিয়া আমি কথা হ'ল কি, আমি এটা প্ৰশ্ন আছে যে দুৰ্গতীনাখিনি দেৱী দুৰ্গাক আমি এতিয়া পূজা অৰ্চনা কৰিছোঁ, তাৰ কাষতে আছে সোঁহাতে কোনগৰাকী দেৱী মূৰ্তি লক্ষী দেৱীৰ মূৰ্তি ৰাখি থোৱা আছে ন, এটা সুন্দৰ উত্তৰ আৰু সকলোৱে এটা হাত চাপৰি দিলে ভাল হ'ব। আমি পুৰস্কাৰটো আমি আগবঢ়াইছোঁ, উপহাৰটো আগবঢ়াইছোঁ, উপহাৰটো খুলি যদি প্ৰাগৰ দৰ্শকসকলক আমি দেখুৱাব পাৰোঁ আৰু ভাল লাগিব। খুলি দেখুৱাই দিয়া হয় প্ৰাগ দৰ্শকক যথেষ্ট ভাল লাগিব, আৰু বেগটো যদি খুলি দিয়া হয় আৰু ভাল লাগিব। ধন্যবাদ জনাইছো আৰু সমূহ অসমবাসী ৰাইজক বুজা বুজাই শুভেচ্ছা জনাইছো, সমূহ অসমতে শান্তি বিৰাজ কৰক। এয়া কাম আমাৰ প্ৰাগ পৰিয়ালৰ পৰা অভিনন্দন জনাইছো, শুভেচ্ছা জনাইছো। নামটো জনালে ভাল হ'ব, ময়ূৰী শৰ্মা। নিশ্চয়ভাৱে এটা সুন্দৰ উত্তৰ দিছে আৰু এটা উপহাৰ ইতিমধ্যে প্ৰাগ নিউজ আমি আগবঢ়াইছো, যথেষ্ট এটা সুন্দৰ পৰিৱেশ যিহেতু আমি প্ৰাগ নিউজ আহিছো আৰু পূজা আনন্দ আমি পৃথকভাৱে আমি সুকীয়াভাৱে আমি ইয়াত ল'বলৈ আহিছো আৰু আমাৰ মাজত উপহাৰ আছে, আমি আৰু ৰাইজৰ মাজলৈ আমি যাবলৈ চেষ্টা কৰিম। দাদা আহিব, অলপ ভাল লাগিব একেলগে, যথেষ্ট এটা সুন্দৰ পৰিৱেশ। পূজা এবাৰ ক'ত ক'ত চোৱা হৈছে? এইবাৰ আমি তিতাবৰত পূজা চাইছোঁ, তিতাবৰত বহুকেইখন মণ্ডপ আছে, ইয়াতে পূজা চাইছোঁ, যোৰহাটতো চোৱা হৈছে, মৰিয়নী চোৱা হৈছে, আৰু চাওঁ ৰাতিলৈ ক'ত যাব পাৰি। দেৱী দুৰ্গাৰ তিনিটা নাম ক'ব পৰা হ'বনে? দুৰ্গতীনাখিনী, ভৱানী আৰু চেৰবালি। যথেষ্ট সুন্দৰ উত্তৰ, আমি তেখেতকো এটা উপহাৰ আমি দিবই লাগিব যিহেতু যথেষ্ট এটা সুন্দৰ উত্তৰ আমি এটা আগবঢ়াইছোঁ। আৰু তাৰ সমাজৰ আমি এটা কথা নকলে থাকি ল'ব, যিহেতু এই যে প্ৰক্ৰিয়াটো আমি লৈ আহিছোঁ, আমাৰ সহযোগিতা আগবঢ়াইছে কনচেপ্ট শিক্ষা প্ৰতিষ্ঠান তিতাবৰ চাৰিআলি, এখন অগ্ৰণী শিক্ষা প্ৰতিষ্ঠান কনচেপ্টে আমাক এই গোটেই প্ৰক্ৰিয়াটো সহযোগিতা আগবঢ়াইছে, গতিকে আমি এই চেগতে কনচেপ্টকো আমি ধন্যবাদ জনাইছোঁ। কেনেকুৱা লাগিছে মতদান ভক্ত? ভাল লাগিছে, পূজাৰ দিনা কিবা এটা উপহাৰ পালে অন্যও ভাল লাগে। আপোনালোকলৈ ধন্যবাদ থাকিল, কনচেপ্টলৈও শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই। হয় আমি আৰু কথা পাতি নাপাতি নাযাব, কিন্তু আমি তাৰ প্ৰাক মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখাইছে, যথেষ্ট এটা সুন্দৰ পৰিৱেশ, গতিকে আমি জ্যেষ্ঠসকল আছে, জ্যেষ্ঠসকলৰ লগত অকণমান কিছু কথা পাতিলে ভাল লাগিব, যে কেনেকুৱা লাগিছে মুহূৰ্ত? ভাল লাগিছে, ভাল লাগিছে। পূজা অৰ্চনা কৰা হৈছে? পূজা এবাৰ ক'ত ক'ত চাইছে? কিতাপতে ইফালৰ পৰা সিফালে গৈছে। কিতাপত যথেষ্ট পূজা মণ্ডপ আছে, কেনেকুৱা লাগিছে? ভাল লাগিছে, পূজা চোৱা হৈছে। আৰু চিত্ৰকমল বেজবৰুৱাই আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাইছে, এয়া প্ৰতিবেদন যোগে আমাক দেখুৱালে চিত্ৰকমল বেজবৰুৱাই। আৰু এনেদৰে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত একে আনন্দ, একে উৎসৱমুখৰ পৰিৱেশ, কিন্তু নৱমীৰ নিশাৰ পৰাই যেন এক আনন্দৰ মাজতো যেন এক দুখ দেখিবলৈ পোৱা গৈছে, কাৰণ আজি বিসৰ্জন দিয়া হ'ব দেৱী প্ৰতিমা, আৰু বিসৰ্জন দিয়াৰ পূৰ্বে বিভিন্ন ৰীতি নীতি আছে, সেন্দুৰ খেল আছে, মহিলাসকলে আজি সেন্দুৰ খেল খেলিব, কাৰণ এয়া এক পৰম্পৰাগত ৰীতি নীতি, আৰু বিভিন্ন হাঁহি ধেমালি খেল ধেমালিৰ মাজেৰে আজি দেৱী প্ৰতিমা বিসৰ্জন দিয়া হ'ব। পুৱা 9 বজাৰ পৰা আৰম্ভ হ'ব এই বিসৰ্জন প্ৰক্ৰিয়া, কাৰণ জিলা প্ৰশাসনে ইতিমধ্যে আহ্বান জনাইছিল যে বহু পূজা থলী আছে, গতিকে বহু প্ৰতিমা আছে, গতিকে যাতে সুকলমে সুন্দৰভাৱে শান্তিপূৰ্ণভাৱে সেইসমূহ প্ৰতিমা আজি বিসৰ্জন দিব পাৰে তাৰ বাবে আহ্বান জনাইছে, আৰু সেয়ে পুৱা 9 বজাৰ সময় বান্ধি দিছে। পুৱা 9 বজাৰ লগে লগে একো একোখন পূজা মণ্ডপে পূজা কমিটিসকলে দেৱী প্ৰতিমা বিসৰ্জন দিবৰ বাবে আহ্বান জনাইছে, গতিকে 9 বজাৰ লগে লগে আৰম্ভ হ'ব এই বিসৰ্জন পৰ্ব। কিন্তু তাৰ পূৰ্বে বিভিন্ন ৰীতি নীতি পৰম্পৰাগত নিয়ম আছে, গতিকে সেই নিয়মৰ মাজেৰে আজি দেৱী প্ৰতিমা বিসৰ্জন দিয়া হ'ব। এক লোকবিশ্বাস যে সেন্দুৰ খেলত মহিলাসকলে এগৰাকী আনগৰাকীক সেন্দুৰ লগাই যাতে নিজৰ সাংসাৰিক জীৱন সুন্দৰ হৈ পৰে, গতিকে বিভিন্ন ঠাইত আৰম্ভ হৈছে এই সেন্দুৰ খেল।